নমস্কাৰ জনাইছোঁ সকলোকে এয়া দেখিছেনে বাৰু মাছৰুম মাছৰুমৰ ৰেচিপি এটা আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ মাছৰুম বা কাঠফুলা সকলোৱে খাইছেই নিশ্চয় কিন্তু এবাৰ খালে বাৰে বাৰে খাবলৈ মন যোৱা মই কিন্তু এইবাৰ প্ৰথম বনাইছোঁ আৰু প্ৰথম খাই চাম কিন্তু বহুত বেছি সোৱাদ বুলি মানুহবিলাকে কয় সেইকাৰণে মই অলপ আনিলোঁ এয়া ক্ৰীম অকণমান লৈছোঁ লগতে দৈ লৈছোঁ এইয়া জিৰা পাউদাৰ ধনিয়া পাউদাৰ ৰেড চিলি পাউদাৰ হালধি গুড়া আৰু অকণমান দিছোঁ জালুকৰ গুড়া এইখিনি মিঠাতেল দিছোঁ তাতে তাত কাটি লোৱা পিঁয়াজ ঢালি দিছোঁ আৰু নহৰু অকণমান দিছোঁ এয়া বাতি লোৱা তাৰপাছতে আৰু অকণমান সময় ব্ৰাউন হোৱালৈকে পিঁয়াজিটো ভাজিম তাৰপাছতে এয়া দিছোঁ বিলাহী এটা কাটি লৈছোঁ আৰু লগতে দিম আলু এটা অকণমান গ্ৰেভিটো ডাঠ হ'ব লাগে অকণমান চেনিয়ে দি দিছোঁ দিম চেনি দিলে মানে সোৱাদটো ভাল হয় আৰু কালাৰটো ভাল আহে লগতে এইখিনি মছলাখিনি যে ৰেডি কৰিছিলোঁ মই সেইখিনি ঢালি দিছোঁ আৰু ধুনীয়াকৈ এয়া লগতে অকণমান কাজু এড কৰিছোঁ দেই কাজু বাদাম অকণমান পিচি লৈ পিনি এড কৰি দিছোঁ বৰ সুন্দৰ হয় এইখন খাবলৈ আপোনালোকে খাই চাব পাৰে বৰ সোৱাদ হয় এইখিনি ধুই মেলি ধুনীয়াকৈ চাফা কৰি লৈছোঁ আৰু এয়া ঢালি দিছোঁ পূৰা মোৰ মাছৰুমৰ কাৰি ৰেডি হৈ গৈছে ফ্ৰাই কৰি খাবলৈও ভাল লাগে নিশ্চয় কিন্তু কাৰীটো মই এনেদৰে বনাইছোঁ খাবলৈ কিন্তু বৰ সোৱাদ হৈছে আহিছে আৰু উতল তাৰপাছত এয়া ৰেডি মাছৰুমৰ কাৰী লগতে অকণমান গাৰ্নিছ কৰি দিছোঁ ক্ৰীম দি ধুনীয়া লাগিছে ন দেখিবলৈ আজিলৈ আহিছোঁ বাই বাই